আপোনালোকে চাই আছো অনলাইন হেচ 24। তো এইটো ভিডিঅ'ত আপোনালোকক দেখাবলৈ গৈ আছোঁ হায়াৰ ছেকেণ্ডেৰী আৰ্টছ কমাৰ্চ চায়েন্স ষ্টুডেণ্টসকলে তেওঁলোকৰ ফাইনেল ৰিজাল্ট তেওঁলোকে কেনেকৈ চেক কৰিব লাগিব। এইটো ভিডিঅ'ত সম্পূৰ্ণখিনি প্ৰচেছটো ষ্টেপ বাই ষ্টেপ দেখাবলৈ গৈ আছোঁ। আই হোপ আপোনালোকে ভিডিঅ'টো ভাল পাব। সবলোক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। তাৰ কাৰণে আপোনালোকৰ ৰিজাল্টটো চেক কৰাৰ কাৰণে এইটো ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত লিংক দিয়া থাকিব, বা আপোনালোকে আপোনালোকৰ মোবাইল বা ডেস্কটপত থকা যিকোনো ব্ৰাউজাৰত আপোনালোকে চাৰ্চ বাৰত চাৰ্চ কৰিব worldwave24.com এইখিনিলৈকে চাৰ্চ কৰিব। তো চাৰ্চ কৰি দিয়াৰ পিছত আপোনালোকৰ সন্মুখত এনেকৈ এখন ধুনীয়া ৱেবছাইট এটা আপোনালোকৰ লৈ আহিব। এটা আপুনি দেখা পাই আছে, বৰ্তমান দেখা পাই আছে এই HSCC ৰিজাল্ট 2023 ক্লাছ 12 HS ৰিজাল্ট উইথ মাৰ্কশ্বীট। আপুনি জাষ্ট ইয়াতে ক্লিক কৰিব। ইয়াতে ক্লিক কৰি দিয়াৰ পিছত এতিয়া আপুনি দেখা পাই আছে আপোনালোকৰ সন্মুখত এনেকৈ কৈ আহিব কোনটো ৱেবছাইটৰ পৰা আপোনালোকে অতি সহজে সোনকালে আপোনালোকে ৰিজাল্টটো চেক কৰিব পাৰিব। আপোনালোকক দেখাই আছোঁ। তো এতিয়া আপোনালোকে দেখা পাইছে সবিশেষ দিয়া আছে যে আপোনালোকৰ HSCৰ যিটো এক্সাম অনুষ্ঠিত হৈছিলে তাতে কিমানজন ষ্টুডেণ্ট আছিলে, কিমান তাৰিখৰ পৰা এক্সাম অনুষ্ঠিত হৈছিলে, গোটেইখিনি ডিটেইলছ আপোনালোকে পাই যাব। তো এতিয়া আপোনালোকে দেখা পাই আছে, তো আপোনালোকৰ ৰিজাল্টটো কেনেকৈ চেক কৰিব সেইটো দেখাই আছোঁ। তো ৰিজাল্টটো চেক কৰাৰ কাৰণে আপোনালোকে স্ক্ৰল ডাউন কৰিব। তো ডাউন কৰাৰ পিছত এতিয়া আপুনি দেখা পাইছে ইম্পৰ্টেণ্ট লিংকছ অফ আসাম HSC ৰিজাল্ট 2023, ঠিক আছে। তো এতিয়া আপোনালোকে দেখা পাই আছে যে 2023 যিটো ৰিজাল্ট ছেকশ্যন আছে তাতে কিন্তু আপোনালোকৰ ৰিজাল্টটো এতিয়ালৈকে ডিক্লাৰ, অৰ্থাৎ ডেটো ডিক্লাৰ কৰা নাই, অৰ্থাৎ ৰিজাল্টটো ডিক্লাৰ কৰা নাই। তো যেতিয়াই ৰিজাল্টটো ডিক্লাৰ কৰিব তেতিয়া আপোনালোকে এতিয়া ক্লিক হেয়াৰ অপশ্যন দেখা পাব, ঠিক আছে। যেতিয়া যেনেকৈ আপোনালোকে দেখা পাইছে ভিজিট অফিচিয়েল ৱেবছাইট ক্লিক হেয়াৰ যিটো যেনেকৈ আপোনালোকে অপশ্যন দেখা পাই আছে, তো যেতিয়া ৰিজাল্টটো ডিক্লাৰ কৰিব তেতিয়া আপোনালোকে এতিয়া আপোনালোকে দেখা পাব ক্লিক হেয়াৰ, ঠিক আছে। তো আপোনালোকে জাষ্ট ক্লিক হেয়াৰত আপোনালোকে ক্লিক কৰিব। তো যেতিয়া আপুনি ক্লিক হেয়াৰ অপশ্যনটোত ক্লিক কৰিব আপোনালোকৰ সন্মুখত এনেকৈ কৈ আহিব, ঠিক আছে। তো এতিয়া আপোনালোকে কি কৰিব লাগিব, এতিয়া দেখা পাইছে আসাম হায়াৰ ছেকেণ্ডেৰী এডুকেশ্যন কাউন্সিল 2000 এনেকৈ দেখা পাই আছে। তো HSCৰ ফাৰ্ষ্ট ইয়াৰ এক্সামিনেশ্যন আৰ্টছ কমাৰ্চ চায়েন্স অৰ্থাৎ ভকেশ্যনেল সকলোৱে কিন্তু ইয়াৰ পৰা ৰিজাল্টটো চেক কৰিব পাৰিব। তো এতিয়া আপোনালোকে কি কৰিব লাগিব, ইণ্টাৰভিউৰ ৰোল কোড, যিটো আপোনালোকৰ ৰোল কোড হয় যেনেকৈ আপোনালোকে এক্সাম্পল হিচাপে দিয়া আছে ৰোল 0355, তাৰপিছত নংটো দিয়া হৈছে ইমান, ঠিক আছে। তো আপোনালোকৰ ৰোলটো এতিয়া ইণ্টাৰ কৰিব, সকলোৱে চেক কৰিব পাৰিব ইয়াৰ পৰা, অৰ্থাৎ আৰ্টছ কমাৰ্চ চায়েন্স ভকেশ্যনেল যিসকল ষ্টুডেণ্ট আছে সকলোৱে চেক কৰিব পাৰিব। তো প্ৰথম বক্সত আপোনালোকে দেখা পাইছে ৰোল। তো প্ৰথমে আপোনালোকে যিখিনি ৰোল লিখা আছে আপোনাৰ এডমিট কাৰ্ডখনত সেই ৰোলটো আপুনি বহাই দিব, তাৰপিছত আপুনি নংটো বহাই দিব। তো নংটো বহাই দিয়াৰ পিছত এতিয়া আপুনি দেখা পাইছে ডিজিট আছে। তো এই যিটো আপোনালোকে মই দেখাই আছোঁ মাউচৰ সহায়ত এতিয়া আপুনি দেখা পাই আছে যিকেইটা ডিটেইলছ আপোনালোকৰ ডিজিট শ্ব' কৰিব, আপোনাৰ ডিছপ্লে'ত বেলেগ শ্ব' কৰিব পাৰে, সেই ডিজিটকেইটা ছেম টু ছেম এজ ইট ইজ আপুনি জাষ্ট বহাই দিব। বহাই দিয়াৰ পিছত আপুনি জাষ্ট ছাবমিট বাটনটোত ক্লিক কৰিব। তো যেতিয়া আপুনি ছাবমিট বাটনটোত ক্লিক কৰিব আপোনাৰ সন্মুখত আপোনাৰ মাৰ্কশ্বীটটো এনেকৈ কৈ ডাউনলোড হৈ যাব, ঠিক আছে। তেতিয়া দেখা পাইছে আসাম হায়াৰ ছেকেণ্ডেৰী এনেকৈ ছেম আপোনালোকৰ মাৰ্কশ্বীটটো ডাউনলোড হৈ যাব, আৰু মাৰ্কশ্বীট আপোনালোকে PDF আকাৰে এইটো ডাউনলোড কৰি ৰাখিব পাৰে, ঠিক আছে, আপোনালোকে এডমিশ্যনৰ কাৰণে। তো এইখিনি আছিলে, আপোনালোকৰ ৰিজাল্টটো চেক কৰাৰ। তো আৰু এটা কথা আপোনালোকক জনাই দিওঁ, তো এতিয়া কথা আহিল বহুতে সুধিব দাদা ৰিজাল্টটো আমি চেক কৰিব কিয় পৰা নাই, যিহেতু ৰিজাল্টটো ডিক্লেয়াৰ কৰা নাই সেইকাৰণে আপোনালোকে এতিয়া চেক কৰিব নোৱাৰিব। জাষ্ট এটা ডেমো ভিডিঅ' আছিলে সেইকাৰণে আপোনালোকক মই দেখাই দিছোঁ। আৰু যেতিয়া আপোনালোকৰ ৰিজাল্টটো নটিফিকেশ্যনছ ওলাব তেতিয়া আপোনালোকে এতিয়া দেখা পাইছে ডাউনলোড ৰিজাল্ট গেজেটি, এইটো নহয়, যেতিয়া ৰিজাল্ট দিব তেতিয়া গেজেটি প্ৰকাশ পায় আপোনালোকে নিশ্চয় জানে। তো যেতিয়া নটিফিকেশ্যন ওলাব তো মই তেতিয়া এটা ভিডিঅ' বনাই দিম যে আজি আপোনালোকৰ ৰিজাল্টটো পাব্লিছ হ'ব, ঠিক আছে। এনেকৈ মই আপোনালোকক জাষ্ট এটা ভিডিঅ' বনাই দিম। তো এইখিনি আছিলে, আৰু কেইটামান ৱেবছাইট দিয়া হৈছে এতিয়া দেখা পাইছে আসাম HSCৰ ৰিজাল্ট ৱেবছাইট, এতিয়া কিছুমান ৱেবছাইট দিয়া হৈছে, দুটা হৈছে আপোনালোকৰ অফিচিয়েল ৱেবছাইট আৰু jagranjay.com। এইটো এটা ভাল ৱেবছাইট হয়, এইটো বহুত ফাষ্ট হয়, যেতিয়া আপোনালোকৰ ৰিজাল্ট ডিক্লেয়াৰ কৰে তেতিয়া কিন্তু আপোনালোকক অতি সহজে কোনো ধৰণৰ কেপচা কোড এণ্টাৰ নকৰাকৈ কিন্তু আপুনি ইয়াৰ পৰা ৰিজাল্টটো চেক কৰিব পাৰিব। মই বাৰু আপোনালোকক মই ভিডিঅ' বনাই দেখাই দিম।